নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 18 জুলাই ইয়াতে আমাৰ এডিটোৰিয়েল কেটাৰ সোৰ্সেস দিয়া আছে এডিটোৰিয়েল এনালাইসিস বুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইণ্ডিয়াছ পাৰ্লিয়ামেণ্ট মাষ্ট নট ষ্টেজ ইটছ কাডাভাৰ সাইনয়েড এতিয়া কাডাভাৰ সাইনয়েড মানে কি যেহেতু এই ওয়াৰ্ডটোৰ পৰাই তেওঁলোকে অথৰগৰাকীয়ে ষ্টাৰ্ট কৰিছে আৰ্টিকেলটো এটো এটা হিষ্টৰিকেল ইভেন্ট হয় 897 সিৰ সময় এটা ইভেন্ট য'ত নেকি পোপ ষ্টিফেন 6 তেওঁ কি কৰিছিল তেওঁ যিজন প্ৰিডেচেছৰ তেওঁ ডেড বডিটোক ট্ৰায়াল কৰিছিল আৰু ট্ৰায়াল কৰাৰ পিছত গিল্টি পালে ডেড বডিটো গিল্টি পালে দেন মিউটিলিয়েট কৰিলে এতিয়া আমাৰ এই আৰ্টিকেলটোত কৈছে যে যি বৰ্তমানৰ আমাৰ এটা ইনসিডেন্ট আমি প্ৰায় অলপ দিনৰ আগতো দেখিছিলো যে জাস্টিস য়শৱন্ত বাৰ্মাৰ তেওঁৰ এগেইনষ্টত কৰাপচনৰ এলিগেশন মানে আছে চাৰ্জ আছে এতিয়া আৰ্টিকেলটোত কৈছে যে পাৰ্লিয়ামেন্টে কন্টিনিউ কৰিব নালাগে ইমপিচমেন্ট প্ৰসিডিং যেহেতু আমি জানো যে জাজ সকলক অতৰাবৰ কাৰণে কি কৰে ইমপিচমেন্ট প্ৰসিডিং কৰে ইমপিচমেন্টৰ যোগেদি তেওঁলোকক ৰিমুভ কৰে কৈছে এতিয়া ইমপিচমেন্ট প্ৰসিডিংৰ প্ৰয়োজন নাই পাৰ্লিয়ামেন্ট কিয়নো জাস্টিস বাৰ্মাই অলৰেডি ৰিজাইন কৰিছে ৰিজাইন কৰাৰ পাছত আৰু ইমপিচমেন্ট প্ৰসিডিংটোৰ কি কাম হে কথাখাৰ কৈছে কম্পেয়াৰ কৰিছে তেওঁ গতিকে 18 গৰাকী কিহৰ লগত এই কাডাভাৰ সাইনয়েডৰ লগত কম্পেয়াৰ কৰিছে ফেমাস ইভেন্ট য'ত ডেড পোপছৰ বডিটোক ট্ৰায়াল কৰা গৈছিল হে এনেকুৱাৰ লগত কম্পেয়াৰ কৰা দেখা গৈছে এটা জাস্টিস য়শৱন্ত বাৰ্মাই ৰিজাইন কৰিলে তেওঁৰ যেটো পোষ্ট আছিল হে পোষ্টৰ পৰা উইথ ইমিডিয়েট ইফেক্ট জাজ এগৰাকীয়ে ৰিজাইন কৰাৰ পাছত তেওঁ আৰু কনস্টিটিউশনাল জি অফিস হেতু হোল্ড নকৰে not hold এতিয়া কনস্টিটিউশনে এলাউ কৰে পাৰ্লিয়ামেন্টক ডিসকাস কৰিবৰ কাৰণে এজন জাজৰ কণ্ডাক্টটো only for the purpose of removing the judge from office otherwise জাজৰ যি কণ্ডাক্ট হেতু পাৰ্লিয়ামেন্টত ডিসকাস কৰিব নোৱাৰে সংবিধানত অকল জাজক ৰিমুভ কৰাৰ কাৰণে হে পাৰপজটোৰ কাৰণে হে পাৰ্লিয়ামেন্টত জাজৰ কণ্ডাক্ট ডিসকাস হয় আৰ্টিকেল 121 দিয়া since justice বাৰ্মাই যেহেতু অলৰেডি অফিস তেওঁ এৰি দিছে গতিকে তেওঁ আৰু ৰিমুভ কৰিবৰ প্ৰয়োজন নাই ইমপিচমেন্ট আৰু যেটো প্ৰসেস হয় হেতু আৰু নো লংগাৰ সাৰ্ভ এনি কনস্টিটিউশনাল পাৰপজ বুলি কৈছে পাৰ্লিয়ামেন্টে সিম্পলি এতিয়া কৈছে 18 গৰাকীয়ে কৈছে যে এনকুৱাৰী যেটো ৰিপোৰ্ট হয় হে ৰিপোৰ্টটো টেবল কৰিব লাগে পাৰ্লিয়ামেন্টত আৰু জাজক নোট ডেট জাজ গৰাকীয়ে যে ৰিজাইন কৰিছে হে কথা কোৱাৰ লগতে আৰু ক্লোজ কৰিব লাগে মেটাৰটো ইনষ্টেড অফ ডিবেটিং অৰ ভোটিং ইমপিচমেন্ট এটা একাউন্টেবিলিটি এটা ইয়াৰ পৰা কি আৰ্টিকেলটোত কৈছে যে ৰেজিগনেশ্যন does not mean জাজ গৰাকীয়ে একাউন্টেবিলিটি টু পৰা এস্কেপ কৰিছে বুলি তেওঁ কোৱা নাই যে একাউন্টেবল হয় জাজ গৰাকী একাউন্টেবল হয় তেওঁ ৰেজিগনেশ্যন কৰিছে মানে এটো কথা নহয় যে তেওঁ একাউন্টেবল হোৱা নাই যদি এভিডেন্স পোৱা যায় কিবা ভুল কৰিছে বুলি তেতিয়া পুলিচৰ ইনভেষ্টিগেশন হ'ব লাগে ক্ৰিমিনেল চাৰ্জ ফাইল কৰিব লাগে বা চাৰ্জ ফাইল কৰিব পাৰে কোৰ্টছে কণ্ডাক্ট কৰিব পাৰে ফেয়াৰ ট্ৰায়াল যেনেকৈ আদাৰ সিটিজেন নৰ্মাল সিটিজেন সকলক কৰে তেনেকৈ এতিয়া 18 গৰাকী আৰ্গিউ কৰিছে যে ক্ৰিমিনেল কোৰ্টছত পাৰ্লিয়ামেন্টত নহয় প্ৰপাৰ প্লেস হয় এতিয়া ডিসাইড কৰিবৰ কাৰণে গিল্ট বা ইনোচেন্ট কোৰ্ট কৰিব লাগে ক্ৰিমিনেল কোৰ্টত কৰিব লাগে পাৰ্লিয়ামেন্টত নহয় গতিকে হে কথাখাৰে এই আৰ্টিকেলটোত উল্লেখ কৰিছে
এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ কি টাৰ্মছ বা তাৰ এক্সপ্লেনেশ্যন লগতে দি ৰাখোঁ, কিন্তু আমাৰ যিহেতু অনলাইনত বুজাবৰ কাৰণে সময়ৰ খুব অভাৱ, গতিকে প্ৰত্যেকটো আৰ্টিকলৰ আমি টাৰ্মছ কৈ নাযাওঁ, যিটো খুব ইম্পৰ্টেণ্ট সেইটোহে আমি এটা দুটা কৈ যাওঁ। যেনেকৈ আৰ্টিকল 21 ৰেষ্ট্ৰিকশ্যন অন পাৰ্লিয়ামেণ্টাৰী ডিছকাশ্যন, যিটো অলৰেডি কোৱা গৈছে কনষ্টিটিউচনেল এটা প্ৰভিজন হয় য'ত এক কৰে প্ৰটেক্টিভ শ্বিল্ড হিচাপে জুডিচিয়াৰীলৈ এক্সপ্লিচিটলি প্ৰহিবিট কৰে এনি ডিছকাশ্যন ইন পাৰ্লিয়ামেণ্ট ৰিগাৰ্ডিং কণ্ডাক্টছ অফ সুপ্ৰিম কোৰ্ট বা হাইকোৰ্ট জাজৰ। এতিয়া যিহেতু থিমটো মই কৈছোঁৱে, এতিয়া ইয়াতে এটা কথা আমাৰ ছাবষ্টেঞ্চিভ পাৰ্টত ইয়াত মেনশ্যন আছে, ডিষ্টিংশ্যন বিটুইন ইনষ্টিটিউচনেল আৰু ক্ৰিমিনেল একাউণ্টেবিলিটি। Halting parliamentary removal proceeding does not mean erring individual escape from the rule of law. এতিয়া ক্লিয়াৰ লাইন হ'ব লাগে, ড্ৰ হ'ব লাগে কিহৰ মাজত, ইনষ্টিটিউচনেল একাউণ্টেবিলিটিৰ মাজত, লুজিং দ্য ৰাইট টু হোল্ড কনষ্টিটিউচনেল অফিচ, আৰু লগতে ক্ৰিমিনেল একাউণ্টেবিলিটিৰ মাজত, পানিছমেণ্ট ফৰ আনলফুল এক্ট। জাজ এগৰাকী যেতিয়া এবাৰ ৰিজাইন কৰি দিয়ে তেওঁলোকৰ স্পেচিয়েল কনষ্টিটিউচনেল প্ৰটেকশ্যনো আঁতৰি যায়, যেনেকৈ জাজ হৈ থাকিলে যিবোৰ প্ৰটেকশ্যন পায় নাপায়। গতিকে তেওঁলোকে ফেচ কৰে অৰ্ডিনাৰী ক্ৰিমিনেল ল যেনেকৈ আদাৰ চিটিজেনসকলে কৰে। গতিকে যদি দেয়াৰ ৰেলিগেশ্যন অফ ফাইনেন্সিয়েল কৰাপশ্যন বা ক্ৰিমিনেল মিছকণ্ডাক্ট যি নেকি জাষ্টিছ য়শৱন্ত বাৰ্মাৰ এগেইনষ্টত আছে, দ্য প্ৰপাৰ ফৰাম কি হয়, কোৰ্ট অফ ল থ্ৰু ষ্টেণ্ডাৰ্ড ইনভেষ্টিগেশ্যন আৰু প্ৰচিকিউশ্যন, নট লেজিছলেটিভ প্ৰচিডিং। সেই কথাষাৰ অলৰেডি মেনশ্যন কৰিছোঁ। প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ হিষ্টৰিকেল ইভলিউশ্যনটো এইটো কাৰণে দিয়া থাকে যাতে ইছ্যুটো বুজাত আমাৰ প্ৰত্যেকটো কেতিয়া কি হৈ আহিছিল সুবিধা হয়, তাৰ কাৰণে ক্লিয়াৰকৈ আমি বুজিব পাৰোঁ। যেনেকৈ কনষ্টিটিউশ্যন ফ্ৰেম কৰাৰ সময়ত কনষ্টিটিউশ্যনৰ ডিবেট 1949ত পায়োনিয়াৰ্ছ লাইক ডক্টৰ B.R. আম্বেদকাৰে fought to balance judicial accountability with absolute independence from political interference. The framers deliberately reject কৰিছিল এনেকুৱা এটা মডেল য'ত এলাউ কৰে লেজিছলেচাৰে ইজিলি ডিছমিছ কৰিব পৰা জাজক। এতিয়া সেই বস্তুটো আমাৰ গতিকে ডিজাইন কৰিছিলে ৰিজিড ফ্ৰেমৱৰ্ক আণ্ডাৰ আৰ্টিকল 121, 124 ক্লজ 4 অৰ্ডাৰ, য'ত নেকি কমপ্লিট তেওঁলোকক ডিফাৰেণ্টকৈ ৰখা হয়, এক্সিকিউটিভক আৰু জুডিচিয়াৰীক। ইনেক্টমেণ্ট অফ দ্য জাজ এক্ট 1968ত আহিলে, ৱেক প্ৰুফ মিছবিহেভিয়াৰ বা ইনকেপাচিটি ষ্টেণ্ডাৰ্ড অফ দ্য কনষ্টিটিউশ্যনক ফৰ্মেলাইজ কৰিবৰ কাৰণে। এতিয়া পাৰ্লিয়ামেণ্টে ইনেক্ট কৰিলে জাজেছ এক্ট 1968। দিছ ল took the primary investigation power away from raw political debate. Landmark turning point হৈছে গোপাল চন্দ্ৰ মিশ্ৰা কেছ। Legal finality of a judge resignation firmly established by constitution based of the Supreme Court কোনটো কেছত, ইউনিয়ন অফ ইণ্ডিয়া ভাৰ্চেছ শ্ৰী গোপাল চন্দ্ৰ মিশ্ৰা। এতিয়া কোৰ্টে ৰুল কৰিছে যে হাই কোৰ্টছৰ জাজ ৰেজিগনেশ্যন আণ্ডাৰ আৰ্টিকল 217 ইজ এ কমপ্লিটলি ইউনিটাৰেল এক্ট হয়। যেতিয়া ৰেজিগনেশ্যন দিয়ে হাইকোৰ্টৰ জাজে এফাৰ্ম কৰিলে যে ৰেজিগনেশ্যন টেক্স ইফেক্ট ইমিডিয়েটলি যদি স্পেচিফাইড হয় উইদাউট নিডিং এনি ফৰ্মেল একচেপ্টেঞ্চ বাই দ্য প্ৰেচিডেণ্ট। এই ৰুলিংটো এষ্টাব্লিছ কৰিলে প্ৰেচিডেণ্ট দেট জাজ কেন চাৰ্ভ দেয়াৰ কনষ্টিটিউচনেল টাইজ ইণ্ডিপেণ্ডেণ্টলি। মডাৰ্ণ কনভেনশ্যন হৈছে দিনাকৰণ এণ্ড সৌমিত্ৰ সেন প্ৰচিডিং, আৰু 2026 চনত আমি টাৰ্ণিং পইণ্ট কাৰেণ্ট যিটো চিটুৱেশ্যন সেইটো হৈছে। এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ লজিকেল আৰু ফিলচফিকেল বেছ দিয়া থাকে, যি নেকি আমাৰ বিশেষকৈ মেইনছৰ কাৰণে প্ৰয়োজন হৈ যায়। ছেপাৰেশ্যন অফ পাৱাৰ্ছ এণ্ড ষ্ট্ৰাকচাৰেল ইকুইলিব্ৰিয়াম। আৰ্টিকলটোত ফিলচফিকেল কোৰ হয় এই ইছ্যুটোৰ ৰেষ্ট আপন ডক্ট্ৰিন অফ ছেপাৰেশ্যন অফ পাৱাৰ। পপুলাৰাইজ কোনে কৰিছিলে এই ডক্ট্ৰিনটো, মণ্টেস্কিউ, আৰু এম্বেড কৰিছে বেছিক ষ্ট্ৰাকচাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। এইটো আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ বেছিক ষ্ট্ৰাকচাৰ হয়, য'ত নেকি ডিমাণ্ড কৰে ডেলিগেট ইকুইলিব্ৰিয়াম, ন' ছিংগল অৰ্গেন, জুডিচিয়াৰীয়ে হওক বা এক্সিকিউটিভে হওক অফ দ্য ষ্টেট এনক্ৰ'চ আপন ক'ৰ ফাংচনেল ডমেইন অফ আদাৰ। গতিকে এক্সিকিউটিভ বা লেজিছলেচাৰে এতিয়া জাজৰ কামত এণ্টাৰফেয়াৰ কৰিব নোৱাৰে। ইফ দ্য লেজিছলেচাৰ ট্ৰান্সফৰ্ম ইটছ ৰিমুভেল পাৱাৰ ইনটু ৰেট্ৰস্পেক্টিভ ডিচিপ্লিনাৰী ট্ৰিবিউনেল শ্বিফ্ট বেলেঞ্চ অফ পাৱাৰ কম্প্ৰমাইজিং ইণ্ডিপেণ্ডেঞ্চ নেচেচাৰী ফৰ দ্য জুডিচিয়াৰী টু ফাংচন ইফেক্টিভলি।
এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ আমাৰ লগতে কি থাকে মাল্টি ডাইমেনশ্যনেল এনালাইচিছ থাকে ইয়াৰ ফলত লিগেলি কি ইম্পেক্ট হ'ব পাৰে পলিটিকেল এথিকেল প্ৰত্যেকটো বস্তু আমাৰ ক্লাছৰুমত বিশেষকৈ কভাৰ কৰা হয় অনলাইনত আমাৰ সময়ৰ খুব কম হয় গতিকে আমি প্ৰত্যেকটো ইয়াতে ডিছকাছ কৰি যাব নোৱাৰোঁ যেনেকৈ ইয়াত আমি যদি চাওঁ লিগেল কনচাৰ্ণ ডাইমেনশ্যনত কি আহিব পাৰে প্ৰাইমেৰী লিগেল কনচাৰ্ণটো হৈছে মেইনটেইনিং ষ্ট্ৰিক্ট বাউণ্ডেৰীজ অফ পাৰ্লিয়ামেণ্টেৰী ডিবেট ছেট আপ বাই আৰ্টিকল 121 allowing parliament তক যদি allow কৰা হয় to deliberate on the conduct of a former judge sets a risky precedent এই এটা risky example হিচাপে প্ৰমাণ হ'ব effectively bypassing constitutional bar কিয়নো এটাটো constitutional বাধা দি থৈছে হেতু bypass কৰা নিচিনাকে হ'ব legal risk to expand কৰিব scope of judges act 1968 into areas that text simply does not support the act offers no middle ground like censors, fines, future disqualification. Its only legal outcome is removal from an active post. ঠিক তেনেকুৱা ধৰণে political যদি চাওঁ constant risk of majority overreach হ'ব পাৰে ইয়াৰ ফলত ঠিক তেনেকুৱা ধৰণে বাকি আমাৰ মেনশ্যন কৰা আছে ইণ্টাৰনেশ্যনেল যদি চাওঁ গ্লোবেল কনষ্টিটিউচনেল ল ট্ৰিটমেণ্ট অফ জুডিচিয়েল ইণ্ডিপেণ্ডেন্স চাৰ্ভ এজ এ কি মেট্ৰিক কিহৰ ইভালুৱেট কৰা এখন নেশ্যন এখনৰ এডহেৰেঞ্চ টু দ্য ৰুল অফ লৰ এটা চব পাৱাৰটো বাঢ়ে যদিহে আমি এই বস্তুবিলাকক মানি চলিব পাৰোঁ এতিয়া লিংকেজেছ আমাৰ NCERT ইয়াৰ কি চেপ্টাৰৰ লগত জড়িত ইয়াতে আমাৰ মেনশ্যন কৰা আছে UPSC syllabus এতিয়া এই টপিকটো GS পেপাৰ 2 গভৰ্নেন্স কনষ্টিটিউচন পলিটি আণ্ডাৰত আহে যেনেকৈ সেপাৰেশ্যন অফ পাৱাৰ বিটুইন ভেৰিয়াছ অৰ্গেন ইয়াত মেনশ্যন কৰা আছে লগতে এছএ পেপাৰ way forward of establishing a clear precedent of institutional restraint consulting attorney general for legal guidance etc আৰু লগতে UPSC আমাৰ PYQ মেনশ্যন কৰা আছে এবাৰ হিসো আমাৰ নেক্সট আৰ্টিকলটো লৈ নেক্সট আৰ্টিকলটো হৈছে আমাৰ এ ট্ৰেড ডিল দ্যাট টেষ্ট ইণ্ডিয়াছ কম্পিটিটিভ কনফিডেন্স আৰ্টিকলটোত কোনে লিখিছে ভি আনন্দ নাগেশ্বৰন ডাঙৰীয়া তেওঁ 18 ইকনমিক এডভাইজৰ হয় গভৰ্নমেণ্ট অফ ইণ্ডিয়াৰ এতিয়া ইয়াতে তেওঁ আৰ্গিউ কৰিছে যে ইণ্ডিয়া আৰু ইউনাইটেড কিংডম UK আৰু ইণ্ডিয়াৰ যি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এতিয়া ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট মানে কি যেতিয়া আমাৰ ইম্পৰ্ট আৰু এক্সপৰ্ট কৰিবৰ কাৰণে ডিউটিটো কমকৈ লয় যাতে ট্ৰেড কৰিব ভাল হয় হেতুই হৈছে সিম্পল ভাষাত ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এতিয়া ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট আমাৰ ইয়াত মেনশ্যন কৰা আছে এটা পেক্ট হয় দুখন কান্ট্ৰিৰ মাজত যে ৰিডিউস কৰে তাৰিফ ইম্পৰ্ট কোটাস যাতে আমাৰ কি হয় ট্ৰেড ভাল হয় তাৰ কাৰণে এতিয়া ইণ্ডিয়া আৰু UKৰ যি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট সেই তেওঁ কৈছে যে ইয়াক অকল এক্সপৰ্ট ইনক্ৰিজৰ কাৰণে চাব নালাগে কেনেকৈ চাব লাগে ইয়াক বিশেষকৈ ইণ্ডিয়াৰ যি ইণ্ডাষ্ট্ৰি যি হয় ষ্ট্ৰংগাৰ আৰু মোৰ কম্পিটিটিভ বনাব বুলি চাব লাগে ষ্ট্ৰংগাৰ এণ্ড মোৰ কম্পিটিটিভ বনাব বুলি চাব লাগে ট্ৰেড এগ্ৰিমেণ্ট এটা পজিটিভ ষ্টেট হয় কাৰণ ই ওপেন কৰে মাৰ্কেটছক ইণ্ডিয়ান প্ৰডাক্টছৰ কাৰণে লগতে এনকাৰেজ কৰে ইণ্ডিয়ান বিজনেছেছক ইম্প্ৰুভ কৰিবৰ কাৰণে কি কোৱালিটি বিজনেছত আমাৰ বস্তুবিলাকৰ কোৱালিটি ইম্প্ৰুভ হৈ যায় যদি বেলেগ কাণ্ট্ৰিলৈ এক্সপৰ্ট কৰিব লগা হয় ইণ্টাৰনেশ্যনেল কম্পিটিশ্যন ফেচ কৰিব লগা হয় ইণ্টাৰনেশ্যনেল কম্পিটিশ্যন ফেচ কৰাৰ ফলত নিজক সাৰ্ভাইভ কৰিবৰ কাৰণে কোৱালিটি ভাল কৰিব লাগে এতিয়া ইণ্ডিয়ান এক্সপৰ্টছে বেনিফিটছ পাব বুলি কৈছে যে around 99% of Indian exports to the UK will কি হ'ব ডিউটি ফ্ৰী হ'ব আৰু লগতে স্পেশালি বেনিফিটছ কৰ পৰা আহিব লেবাৰ ইন্টেনসিভ যি ইন্ডাষ্ট্ৰিজ হয় তাৰ পৰা আহিব আমাৰ যি লেবাৰ ইন্টেনসিভ ইন্ডাষ্ট্ৰি কোনবোৰ যেনেকৈ টেক্সটাইল য'ত চাকৰি বেছি ওলায় গাৰ্মেণ্টছ লেডাৰ ফুডৱেৰ এই ইন্ডাষ্ট্ৰিবিলাকত বিশেষকৈ সুবিধা হ'ব ইঞ্জিনিয়াৰিং গুডছ হ'ল প্ৰচেছ গুডছ হ'ল এই ছেক্টৰছবিলাকে এমপ্লয়মেণ্ট বহুত জেনেৰেট কৰিব পাৰে গতিকে এগ্ৰিমেণ্টটোৱে এই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটোৰ পৰা এক্সপেক্ট কৰা গৈছে ইণ্ডিয়াৰ ভাল হ'ব বুলি ইণ্ডিয়ান ফাৰ্মাচিউটিকেল কোম্পানীৰে গেইন পাইছে ওৱান অফ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট প্ৰডিউচাৰ হয় জেনেৰিক মেডিচিনত ৰিমুভিং UK ইম্পৰ্ট ডিউটিজ
এলাউ কৰিব ইণ্ডিয়ান মেডিচিনক কম্পিট কৰিবৰ কাৰণে মোৰ ইজিলি সেই প্ৰাইচটোত এইটো ইনক্ৰিজ কৰিব এক্সপৰ্টছ ষ্ট্ৰেংথেন কৰিব ইণ্ডিয়াছ ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰী ৰিলিফ হ'ব ইণ্ডিয়ান প্ৰফেচনেলছ যি ৱৰ্ক কৰে ইউকেত ইণ্ডিয়ান ৱৰ্কাৰ্ছ আৰু কোম্পানীজে পে' কৰিব লাগে ছ'চিয়েল ছিকিউৰিটি কণ্ট্ৰিবিউশ্যন দুইখন কাণ্ট্ৰিতে ছিকিউৰিটি কণ্ট্ৰিবিউশ্যন পে' কৰিব লাগে ইণ্ডিয়াটো কৰিব লাগে ইউকেটো কৰিব লাগে ডাবল কণ্ট্ৰিবিউশ্যন কনভেনশ্যন আছিল এতিয়া এই ডাবল পে'মেণ্ট ৰিমুভ কৰা হৈছে নেক্সট 5 ইয়াৰ্ছৰ কাৰণে নেক্সট 5 ইয়াৰ্ছ গতিকে ৱৰ্কাৰ্ছসকলৰ কাৰণে এইটো সুবিধা হৈছে ইণ্ডিয়ান লগতে এৰাউণ্ড 75% ৱৰ্কাৰ্ছ আৰু 900 কোম্পানীজ এক্সপেক্ট কৰিছে ছেভ নিয়েৰলি $600 বিলিয়ন প্ৰত্যেক বছৰে ইণ্ডিয়াই অলছ' অপেন কৰিছে নিজৰ মাৰ্কেটখন গ্ৰেজুৱেলি ৰিডিউচ কৰিছে ইম্পৰ্ট ডিউটি কিহৰ ওপৰত ইণ্ডিয়াই কৰিছে বিশেষকৈ ব্ৰিটিছ কাৰ এতিয়া এই ব্ৰিটিছ কাৰ অকণমান আমাৰ ইম্পৰ্ট ডিউটি যদি কমাই দিয়ে আমাৰ ইয়াত কি হ'ব চিপ হ'ব স্কটছ হুইস্কি গতিকে এই ৰিডাকশ্যনবিলাক কি হ'ব শ্ল'লি হ'ব কিন্তু ইণ্ডিয়ান ইণ্ডাষ্ট্ৰীয়ে এডজাষ্ট কৰিবৰ কাৰণে গতিকে সময় পাব কম্পিটিশ্যনে হেল্প কৰে ইণ্ডাষ্ট্ৰীক ইম্প্ৰুভ কৰা আৰ্গিউ কৰিছে 18গৰাকীয়ে টু মাছ প্ৰটেকশ্যনে সদায় ইণ্ডাষ্ট্ৰীবিলাকক উইক কৰে সেইটো আমি কেতিয়া দেখিলোঁ আমাৰ যেতিয়া 1991ৰ আগৰ সময়কণ আফটাৰ ইণ্ডিপেণ্ডেঞ্চ ইণ্ডাষ্ট্ৰীজে কম্পিট কৰিব লাগিব উইথ গ্ল'বেল কোম্পানীজ তেতিয়া ইন'ভেটিভ হয় এফিচিয়েণ্ট হয় গতিকে ইণ্ডিয়ান কাৰ মেনুফেকচাৰ্ছ আৰ গিভেন এক্সাম্পল দে বিকেম ষ্ট্ৰংগাৰ আফটাৰ ফেচিং কম্পিটিশ্যন therefore allowing some foreign competition ultimately কৰিব benefit দিব Indian consumers আৰু businesses agreement is only beginning বুলি কৈছে signing the agreement alone এতিয়া enough নহয় India কি কৰিব লাগিব হেল্প কৰিব লাগিব এক্সপৰ্টাৰসকলক এগ্ৰিমেণ্ট যাতে ইফেক্টিভলি ইউজ কৰিব পাৰে সিম্পলিফাই কৰিব লাগিব বিজনেছ প্ৰচিডিউৰ্ছ যাতে বিজনেছ কৰিবৰ কাৰণে সুবিধা হয় প্ৰডাক্টৰ কোৱালিটি ইম্প্ৰুভ কৰিব লাগিব তেতিয়াহে কম্পিটিশ্যনত নামিব পাৰিব ইণ্ডাষ্ট্ৰীক এৱেৰ কৰিব লাগিব নতুন অপৰচুনিটিৰ বিষয়ে গতিকে গভৰ্ণমেণ্ট আৰু ইণ্ডাষ্ট্ৰী এছ'চিয়েশ্যনে একেলগে কাম কৰিব লাগিব গতিকে তেওঁ কৈছে যে ইণ্ডিয়া আৰু ইউকে ট্ৰেড এগ্ৰিমেণ্টটো টেষ্ট হয় ইণ্ডিয়াৰ কনফিডেন্সৰ সেই কথাষাৰ তেওঁ ইয়াত মেনশ্যন কৰিছে এতিয়া এই টপিকটোৰ হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি চাওঁ তেন্তে দেখিম প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰাৰ সময়ত এচিমেট্ৰিক কলনিয়েল ইণ্টিগ্ৰেশ্যন আছিল ট্ৰেড পলিচি ডিজাইন কৰিছিল ইম্পেৰিয়েল ইণ্টাৰেষ্টৰ কাৰণে ব্ৰিটিছাৰ্ছসকলে নিজৰ ইণ্টাৰেষ্টত কৰিছিল পোষ্ট ইণ্ডিপেণ্ডেঞ্চ তাৰপাছতে যেতিয়া ইণ্ডিপেণ্ডেঞ্চ পালে ইণ্ডিয়ায়ো বিশেষকৈ ষ্ট্ৰিক্ট ৰুল এটা ফ'ল' কৰিলে খুব বেছি তাৰিফ ৰাখিছিলে পোষ্ট ইণ্ডিপেণ্ডেঞ্চ 1991ৰ আমি ইৰা দেখিলোঁ ছেভ বাই কলনিয়েল skepticism desired for self reliance post independence policy আমি জানো যে import substitution industry আছিল হাই টাৰিফ আছিল লাইসেন্স ৰাজ আছিল 1991ৰ পৰাহে আমি দেখিছো লিবাৰেলাইজেশ্যন মাল্টিলেটাৰেলিজম লাহেকে ওপেন হল ইণ্ডিয়া মাৰ্কেটটো শিফট হল ৰিজনেলিজমলৈ ইণ্ডিয়াৰ কাৰ লগত ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এছিয়ানৰ লগত জাপান সাউথ কোৰিয়া শ্ৰীলংকা 2000ৰ সময়ত নেক্সট প্ৰেজেণ্ট এৰাটো ষ্ট্ৰেটেজিক হাই ভেলিউ বাইলেটাৰেলিজম আমি দেখিছোঁ বিভিন্ন কাণ্ট্ৰিৰ লগতো ইণ্ডিয়াই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এতিয়া লাহেকৈ কৰিছে এটা লজিকেল আৰু ফিলচফিকেল বেছত যদি চাওঁ প্ৰিন্সিপাল অফ কম্পেৰেটিভ এডভান্টেজ কোৰ লজিক অফ মডাৰ্ণ ট্ৰেড পেকটো ৰিলাই হৈ আছে থিয়ৰী অফ কম্পেৰেটিভ এডভান্টেজৰ ওপৰত নেশ্যনছবিলাকে মেক্সিমাইজ কৰে তেওঁলোকৰ ইকনমিক ৱেলবিংটো যেতিয়া প্ৰডিউচ কৰে গুডছ হুৱেৰ দেয়াৰ অপৰচুনিটি কষ্ট ইজ লোৱেষ্ট ইকনমিক অপৰচুনিটি কষ্টটো গতিকে লোৱেষ্ট হ'ব লাগে ইকনমিক ৱেলবিংটো তেতিয়া বেছি ভাল হয় ট্ৰেডিং ফৰ আইটেমছ ডেট আদাৰ কাণ্ট্ৰিজ প্ৰডিউচ মোৰ এফিচিয়েণ্টলি এতিয়া কি কৈছে যে মেক্সিমাইজ কৰিব নেশ্যন এখনে তেওঁলোকৰ ইকনমিক ৱেলবিংটো যেতিয়া তেওঁলোকে প্ৰডিউচ কৰিব এনেকুৱা ধৰণৰ বস্তুবোৰ য'ত নেকি অপৰচুনিটি কষ্টটো কম থাকে আৰু ট্ৰেড কৰিব সেই আইটেমটো বেলেগ এখন কাণ্ট্ৰিৰ লগত য'ত নেকি প্ৰডিউচ more efficiently. India leveraged its abundant labor capital, যেনেকৈ textile, pharmaceutical, while UK leveraged India advantage position to এটো হৈছে textile, pharmaceutical, বহুতো labor capital আছে আৰু UK leverage point to হৈছে high value, especially manufacturing, automobiles আৰু premium agro commodities. এতিয়া এই টপিকটোৰ আমাৰ মাল্টি ডাইমেনশ্যনেল এনালাইচিছ দিয়া আছে social dimension ঠিক তেনেকুৱা ধৰণৰ ইকনমিক ডাইমেনশ্যনৰ
Economic dimension of value chain integration. Calibrated duty reduction on auto components by engineering item allow kore Indian manufacturers okolok integrate koribo karone deeply global supply chain or logot. Thik teno karone boost koribo amar MSME competition to. Amar economic dimension of bhal ase. Political jodi post Brexit realignment UK karone agreement to secure kore vital access to amar world or fast growing consumer market ata temloke pai jay. Economic diplomacy হয় ঠিক তেনেকুৱা ধৰণে এথিকেল মেনশন কৰা আছে লিংকেজেছ এনচিআৰটি দিয়া আছে UPSC সিলেবাস এটা GS পেপাৰ 2 গভৰ্নেন্স কনস্টিটিউশনাল পলিসি এইগিটা টপিক আন্ডাৰ এটো আহিছে লগতে GS পেপাৰ 3 টেকনলজি ইকোনমিক ডেভেলপমেন্ট আৰু এসএ পেপাৰ আমাৰ মেনশন কৰা আছে ওয়ে ফৰৱাৰ্ডো এটা মেনশন কৰা আছে আৰু লগতে ইয়াৰে PYQ এবাৰ আছে নেক্সট আৰ্টিকল টু লৈ ইন্ডিয়া নাও হেজ দা ফান্ডস দা ট্যালেন্ট এন্ড ওপেনিং ফৰ এ ৰিসাৰ্চ লিপ এতিয়া এই আৰ্টিকলটোত অথৰ কি গৰাকীয়ে কৈছে যে ইন্ডিয়া কি কৰিব আৰ্গিউ কৰিছে যে ইন্ডিয়াৰ এটা ইউনিক অপৰচুনিটি আছে ইউনিক অপৰচুনিটি কি হবৰ কাৰণে গ্লোবাল লিডাৰ হবৰ কাৰণে গ্লোবাল লিডাৰ এই আৰ্টিকলটোৰ কোঅথৰ অনন্ত নাগেশ্বৰম ডাঙৰীয়া হয় গ্লোবাল লিডাৰৰ কাৰণে এটা কিহত সায়েন্সত টেকনলজিত আৰু ইনোভেশনত এতিয়া তেওঁলোকে কৈছে যে ইন্ডিয়াৰ যেহেতু বৰ্তমানলৈকে এতিয়া নেসেসাৰী ফাইনান্সিয়েল ৰিসোৰ্স আছে ইন্ডিয়াৰ এতিয়া ফাইনান্সিয়েল ৰিসোৰ্স নেসেসাৰী আছে যিমান দৰকাৰ হয় এটি সিমানকন দিব পৰা ক্ষমতা আছে স্কিল পিপল আছে মানুহৰ স্কিল আছে আৰু পলিসি সাপোৰ্ট আছে গটিকে আমি কি হ'ব পাৰো এতিয়া গ্লোবালি লিডাৰ হ'ব পাৰো এমফাসাইজ কৰিছে গটিকে ইনভেস্ট কৰিব লাগে ৰিসাৰ্চ এণ্ড ইনোভেশনত ইনভেস্ট আমি এতিয়া কিহত কৰিব লাগে ৰিসাৰ্চ এণ্ড ইনোভেশনত ৰিডিউস কৰিবৰ কাৰণে ডিপেন্ডেন্স কাৰ ওপৰত ফৰেন টেকনলজিৰ ওপৰত আমাৰ ফৰেন কান্ট্ৰি এখনৰ ওপৰত যদি আমি ডিপেন্ডেন্ট হৈ থাকো তেতিয়া কি হয় আমাৰ ষ্ট্ৰেটেজিক অটনমি নাথাকে বিশেষকৈ ক্ৰিটিক্যাল সেক্টৰ সেমিকন্ডাক্টৰস আৰ্টিফিশিয়াল ইন্টেলিজেন্স বায়োটেকনলজি এইবিলাক বস্তুৰ ওপৰত আমাৰ যাতে ডিপেন্ডেন্সটো কম হয় তাৰ কাৰণে ইন্ডিয়া এটা কাম কৰিব লাগে বুলি এটা অথৰিটি গৰাকীয়ে মেনশন কৰিছে ৰিসেন্ট গ্লোবাল ইভেন্টস এট হাইলাইট কৰা গৈছে নীড ফৰ সেলফ ৰিলায়েন্স ডিসৰাপশন যেনেকৈ আমি দেখিলো বৰ্তমান ষ্টেট অফ হৰমুজৰ কাৰণে হল যি সকল কান্ট্ৰি বেছিকৈ ডিপেন্ডেন্ট কৰিছিল তাৰ ওপৰত তেওঁলোকৰ কি হল নিজৰ ভালনাৰেবল কন্ডিশন এটা ফেস কৰিব লগা হল বা ক্ৰাইসিস ফেস কৰিব লগা হল গতিকে লেসনটো কি হয় নেশনাল ষ্ট্ৰেংথ ডিপেন্ড কৰে অকল ট্ৰেডৰ লগত নহয় টেকনলজি কেপেবিলিটিৰ ওপৰত গতিকে কান্ট্ৰিজ যিবিলাকে কন্ট্ৰোল কৰে এডভান্স টেকনলজি তেওঁলোকৰ ওচৰত গ্ৰেটাৰ ইকোনমিক আৰু ষ্ট্ৰেটেজিক পাৱাৰ আছে হে কথাখাৰ অথৰিটি গৰাকী মেনশন কৰিছে ইন্ডিয়া স্পেন্ড কৰে টু লিটল অন ৰিসাৰ্চ বহুত কম পইচা ইন্ডিয়া কিহত কৰে স্পেন্ড কৰে বুলি কৈছে only about 0.64% of GDP এটা যেনেকৈ বাকি চাইনা সাউথ কোৰিয়া USA বহুত খৰচ কৰে আমি তাৰ হিচাপত নকৰো most of India's R&D spending গভৰ্নমেন্টৰ পৰা আহে প্ৰাইভেট স্পেন্ডিং নাই গতিকে কৈছে যে প্ৰাইভেট ইন্ডাষ্ট্ৰীৰ লগত মাষ্ট আমি কোলাবৰেট কৰিবই লাগিব অনুসন্ধান নেশনাল ৰিসাৰ্চ ফাউণ্ডেশ্যনৰ কথা তেওঁ মেনশন কৰিছে অনুসন্ধান ৰিসাৰ্চ নেশনাল ৰিসাৰ্চ ফাউণ্ডেশ্যনৰ কথা ইয়াতে মেনশন কৰিছে নেশনাল গভৰ্নমেন্টে ক্ৰিয়েট কৰিছে অনুসন্ধান নেশনাল ৰিসাৰ্চ ফাউণ্ডেশ্যন অনুসন্ধান নেশনাল ৰিসাৰ্চ ফাউণ্ডেশ্যন এতিয়া ইয়াতে কি কৰে এনকাৰেজ কৰে ৰিসাৰ্চক ব্ৰিং টুগেদাৰ ইউনিভাৰ্সিটি ইন্ডাষ্ট্ৰিজ স্টাৰ্টআপ ফিলান্থ্ৰপিষ্ট এণ্ড দ্য ইণ্ডিয়ান ডায়াস্পৰা ইয়াৰ আণ্ডাৰ অনুসন্ধান নেশনাল ৰিসাৰ্চ ফাউণ্ডেশ্যনৰ আণ্ডাৰ আৰু লগতে ইয়াত ইনক্ৰিজ হয় প্ৰাইভেট ইনভেষ্টমেণ্ট ইন সাইণ্টিফিক ৰিসাৰ্চত গতিকে ফাউণ্ডেশ্যনে ৰিডিউস কৰে ফাউণ্ডেশ্যনে ফাইনেন্সিয়েল ৰিস্ক ফৰ কোম্পানিজ ইনভেষ্টিং ইন নিউ টেকনলজিজ গতিকে অথৰ গৰাকীয়ে কিহৰ কথা কৈছে ইনভেষ্টমেণ্ট বেছি কৰিব কৈছে ফোকাস কৰিব লাগিব ডিপ টেকনলজিত যেহেতু AI এতিয়া AI যুগ আমি সবে জানো বায়োটেকনলজি কোৱান্টাম টেকনলজি
এডভান্স মেটেৰিয়েল এইবিলাকত এতিয়া ডিফেন্স টেকনলজিত আমি কি কৰিব লাগিব ইনভেষ্ট কৰিব লাগিব আৰু কোলাবৰেশ্যনটো এসেনশিয়েল নেশ্যনেল সিকিউৰিটি ইকনমিক গ্ৰোথৰ কাৰণে বৰ্তমান আমি কি কৰিব লাগে বিশেষকৈ এই যি বৰ্তমান ক্ৰিটিকেল সেক্টৰ হেগদাটো কৰিবই লাগিব আৰু লগতে আমি কোলাবৰেশ্যন কৰিব লাগিব কোলাবৰেশ্যন কৰিলে নহব লগতে গভৰ্নমেণ্ট ইউনিভাৰ্চিটি কোলাবৰেশ্যন হ'ব লাগে ৰিসাৰ্চ ইনষ্টিটিউচন প্ৰাইভেট কোম্পানী ষ্টাৰ্টআপৰ ইণ্ডিয়া অলৰেডি নিজৰ কেপাচিটিটো শ্ব' কৰিছে কেপেবিলিটিটো কিহত আমাৰ ফাৰ্মাচিউটিকেলছত আমি কৰিছোঁ আমি এতিয়া কি হয় গ্লোবেল লিডাৰ হয় গতিকে এই সাকসেসটো কি দেখায় ইণ্ডিয়া কেন কম্পিট কৰিব পাৰে ইণ্টাৰনেশ্যনেলি য'ত নেকি গতিকে এনেকুৱা ধৰণৰ সিমিলাৰ সাকসেস আমি এচিভ কৰিব লাগিব আদাৰ এডভান্স টেকনলজি সেক্টৰটো দিস ইজ দ্য ৰাইট টাইম বুলি কৈছে দুইগৰাকী অথৰে ইণ্ডিয়া কাৰেণ্টলি বহুতো এডভান্টেজ আছে লাৰ্জ নাম্বাৰ অফ টেলেণ্টেড সাইণ্টিষ্ট ইঞ্জিনিয়াৰ্ছ আছে ফাইনেন্সিয়েল ৰিসোৰ্স লাহেকে বাঢ়িছে ইণ্ডিয়াৰ ষ্ট্ৰং ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে গভৰ্নমেণ্ট সাপোৰ্ট আছে গভৰ্নমেণ্টৰ ইনোভেশ্যনৰ কাৰণে ভাইব্ৰেণ্ট ষ্টাৰ্টআপ ইকোসিস্টেম আছে গতিকে তেওঁলোকে বিলিভ কৰে যে কণ্ডিশ্যন এটা ক্ৰিয়েট হৈছে য'ত নেকি ৰেয়াৰ অপৰচুনিটি যেটো আমি মিস কৰিব নালাগে গতিকে কৈছে ইণ্ডিয়া ইজ এট আ টাৰ্নিং পইণ্টত আছে ইনক্ৰিজ কৰিব লাগে ইনভেষ্টমেণ্ট ৰিসাৰ্চত এনকাৰেজ কৰিব লাগে প্ৰাইভেট সেক্টৰ পাৰ্টিচিপেশ্যন আৰু প্ৰমোট কৰিব লাগে কোলাবৰেশ্যন গভৰ্নমেণ্ট একাডেমিয়া ইণ্ডাষ্ট্ৰীৰ মাজত আৰু ইনোভেশ্যন কৰি আমি গ্লোবেল লিডাৰ হ'ব লাগে ইয়াতে আমাৰ হিষ্টৰিকেল ইভালুৱেশ্যনটো আছে প্ৰি ইণ্ডিপেণ্ডেন্স টু আৰ্লি পোষ্ট ইণ্ডিপেণ্ডেন্স 40 পৰা 60 ভিতৰত কি কৰিছিলোঁ আমি বিশেষকৈ সেই সময়খনত আমি ইণ্ডিয়া ফেচ কৰিছিলে সেভিয়াৰ ৰিসোৰ্স কনষ্ট্ৰেণ্ট তেতিয়া আমাৰ ওচৰত পইচা পাতি নাছিল এবষ্টেইন আছিলোঁ ইণ্ডাষ্ট্ৰিয়েল R&D বেছৰ পৰা আণ্ডাৰ দ্য ভিজন অফ ষ্টেট লেড ইকনমি গভৰ্নমেণ্টে ফ'কাছ কৰিছিলে ফাউণ্ডেশ্যনেল ইনষ্টিটিউশ্যন বনোৱাত ডিপাৰ্টমেণ্ট অফ এটমিক এনাৰ্জি ডিপাৰ্টমেণ্ট অফ এটমিক এনাৰ্জি গঠন হ'ল IIT গঠন হ'ল ঠিক তেনেকুৱা ধৰণে CSIR নেটৱৰ্ক গঠন হ'ল 1970 পেটেণ্ট এক্ট পেৰাডাইগ্ৰাম আহিলে য'ত নেকি ষ্ট্ৰাকচাৰেল টাৰ্নিং পইণ্ট বুলি কৈছে উইথ পাছেজ অফ পেটেণ্ট এক্ট 1970 পাছ কৰা দেখা গৈছে ইয়াতে কনচিয়াছলি অপ কৰিছে গ্ৰান্টিং প্ৰডাক্ট পেটেণ্ট ভাইটেল সেক্টৰছ অফ ফাৰ্মাচিউটিকেল এগ্ৰিকালচাৰ ৰিকগনাইজ কৰিছে অনলি প্ৰচেছ পেটেণ্টক এইটো এলাউ কৰিছিল ডমেষ্টিক কোম্পানীজবিলাকক ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং কৰিবৰ কাৰণে আৰু আমি জেনেৰিক ড্ৰাগ ইণ্ডাষ্ট্ৰীত ডমেষ্টিকেলি হাইলি কম্পিটিটিভ হলো আৰু ট্ৰান্সফৰ্ম কৰিলো আমাৰ কান্ট্ৰিখনত লো কষ্ট মেনুফেকচাৰিং হাবৰ পৰা আৰু লগতে আমি ৱৰ্ল্ড লিডাৰ হলোগৈ পাছত আৰু লাহেকৈ আমাৰ WTO ট্ৰিপছ ইনফ্লেকশ্যন হ'ল মডাৰ্ণ ইনষ্টিটিউচনেল এৰা 2024 চনৰ পৰা প্ৰেজেণ্টৰ আমি বৰ্তমান এইটো সময়ত কি কৰিছোঁ পোষ্ট 2000 উইটনেছ কৰিছোঁ এক্সপ্লোশ্যন সাৰ্ভিস সেক্টৰ সফটৱেৰ এক্সপৰ্ট ডিপ টেক হাৰ্ডৱেৰ কোৰ সাইণ্টিফিক ৰিসাৰ্চ ৰিমেইন আণ্ডাৰ ফাণ্ডেড হৈ আছে আৰু গতিকে গভৰ্নমেণ্টে গঠন কৰিলে অনুসন্ধান নেশ্যনেল ৰিসাৰ্চ ফাউণ্ডেশ্যন 2024 চনত আৰু আমি এতিয়া এটলিষ্ট এনেকুৱা এটা কণ্ডিশ্যন পাইছোঁ য'ত নেকি আমি ইনোভেশ্যনত বিশেষকৈ আৰু বেছি কি কৰিব লাগে ইনভেষ্ট কৰিব লাগে বুলি অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ শিফ্ট ফ্ৰম লিনিয়াৰ কেটছ আপ টু এক্সপনেঞ্চিয়েল লিপফ্ৰগ এতিয়া এই বস্তুবিলাক বিশেষকৈ আমাৰ ক্লাছৰুমত বহুত ভালকৈ কভাৰ কৰা হয় যদি আপুনি ভালকৈ বুজো বুলি ভাবে তেন্তে আমাৰ ক্লাছৰুমত জইন কৰিব এতিয়া এই একেটা টপিকৰে আমাৰ প্ৰত্যেকটো ডাইমেনশ্যনতে এনালাইচিছ কৰা আছে লিগেল ডাইমেনশ্যনত যদি চাওঁ IPR framework strengthen demands কি কৰে robust transparent intellectual property rights enforce কৰে protect to co-create technology statutory institutionalism leverage the legislative mandates of Anusandhan National Research Foundation Act to ensure long term stable funding ঠিক তেনেধৰণে ইন্টাৰনেশ্যনেল যদি চাওঁ countering techno hegemony provides কৰে democratic alternative to China's massive state backed technology footprint ইকনমিক যদি চাওঁ এস্কেপিং মিডল ইনকাম ট্ৰেপ আমি শিফ্ট কৰিব পাৰোঁ আমাৰ GDP টো হাই ইনকামলৈ আমি বাঢ়িব পাৰোঁ আনলকিং কৰ্পৰেট কেপিটেল এটসেট্ৰা NCERT লিংকেজেছ এই টপিকটো এতিয়া আমাৰ জেনেৰেল ষ্টাডিজ পেপাৰ 3 লগত লিংকেজেছ আছে সায়েন্স টেকনলজি ইন্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ এটসেট্ৰা লগতে GS পেপাৰ 2 গভৰ্নেন্স আৰু পাব্লিক পলিচি ৱে ফৰৱাৰ্ডত যদি চাওঁ ইনসুলেটিং কৰ্পৰেট ৰিসাৰ্চ এণ্ড ডেভেলপমেণ্ট ফ্ৰম শৰ্ট টাৰ্ম মাৰ্কেট প্ৰেছাৰ strengthen triple helix innovative network NRF must
মুভ কৰিব লাগিব কুইকলি ক্ৰিয়েট কৰিবৰ কাৰণে ফাংচনেল লোকেলাইজড ইনোভেশ্যন ক্লাষ্টাৰ এটা লিংক হ'ব লাগিব ৰিজনেল ইণ্ডাষ্ট্ৰী ষ্টেট ইউনিভাৰ্চিটিজৰ লগত ডিপ্লয় কৰিব লাগিব ষ্ট্ৰেটেজিক গভৰ্ণমেণ্ট প্ৰক্ৰিয়ৰমেণ্ট পলিচি এটচেট্ৰা ইয়াতে আমাৰ PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড এইবাৰ হৈছে আমাৰ শেষৰ আৰ্টিকলটোলৈ আমাৰ শেষৰ আৰ্টিকলটো হৈছে কৰ্পৰেট পাৱাৰ নাও ৰাইভেলছ ষ্টেট পাৱাৰ এতিয়া এই আৰ্টিকলটো কৰ্পৰেট পাৱাৰ নাও ৰাইভেলছ ষ্টেট পাৱাৰ আৰ্গিউ কৰিছে ইয়াতে যে লাৰ্জ যি মাল্টিনেশ্যনেল কৰ্পৰেশ্যন হয় যি লাৰ্জ MNC মাল্টিনেশ্যনেল যি কৰ্পৰেশ্যন হয় এতিয়া বহুত বেছি পাৱাৰফুল হৈ গৈছে ইমানে বেছি পাৱাৰফুল তেওঁলোক ইকুৱেল টু কিহৰ লগত গভৰ্ণমেণ্টৰ লগত বহুত বেছি এটেনশ্যন এতিয়া কিহত দিয়া হয় ইনফ্লুৱেঞ্চ অফ এতিয়া দিয়া হৈছে ৰাছিয়ান অলিগাৰ্ক অথৰগৰাকীয়ে কৈছে যে পাৱাৰফুল যি কৰ্পৰেশ্যন হয় ইউনাইটেড ষ্টেটছ আৰু বেলেগ ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ তেওঁলোকৰ এনৰ্মাছ ইনফ্লুৱেঞ্চ আছে কিহৰ ওপৰত পলিটিক্সৰ ওপৰত ৱৰ্ল্ডৰ পলিটিক্সৰ ওপৰত ইকনমিক্সৰ ওপৰত আৰু লগতে গ্ল'বেল এফেয়াৰ্ছৰ ওপৰত MNC তেওঁলোকৰ ইমানেই পাৱাৰফুল যে ষ্টেটৰ যি গভৰ্ণমেণ্ট থাকে তাতকৈও বেছি হয়তো কিছুমান ক্ষেত্ৰত বেছি পাৱাৰফুল হৈ গৈছে যিহেতু তেওঁলোকৰ ইকনমিক চাইজ বহুত বেছি স্পেচিয়েলি টেকনলজিকেল কোম্পানীজবিলাকে ইয়াত বেছিকৈ লিভাৰেজ পইণ্টত আছে টেকনলজিকেল যি কোম্পানী এতিয়া বৰ্তমান এনেকুৱা এটা সিচুৱেশ্যন ক্ৰিয়েট কৰিছে য'ত কৰ্পৰেট পাৱাৰ সামটাইমছ ৰাইভেল হৈ গৈছে বা ইভেন এক্সিড কৰিছে পাৱাৰ অফ নেশ্যন ষ্টেটৰ গভৰ্ণমেণ্টে গতিকে ৱেজ বনাব লাগে বা ৰাস্তা বিচাৰিব লাগে এনেকুৱা ধৰণৰ কোম্পানীবিলাকক ৰেগুলেট কৰিবৰ কাৰণে উইদাউট হাৰ্মিং ইনোভেশ্যন যিহেতু ইনোভেশ্যনৰ কাৰণেও এনেকুৱা কোম্পানীৰ প্ৰয়োজন আছে কিন্তু হাৰ্ম যাতে নহয় সেইটো চাই পানি তেওঁলোকক ৰেগুলেট কৰিব লাগে বুলি কৈছে এক্সট্ৰিমলি পাৱাৰফুল হয় যেনেকৈ এপলৰ নিচিনা কোম্পানী মেনশ্যন কৰিছে মাইক্ৰ'ছফ্ট হৈ গ'ল গুগল তেওঁলোক কি হয় some of the world's most valuable organization হয় তেওঁ এই অৰ্গেনাইজেশ্যনবিলাক ইকনমিক ভেলিউ তেওঁলোকৰ কি হয় GDP কিছুমান কাণ্ট্ৰিৰ GDPতকৈ তেওঁলোকৰ ইকনমিক ভেলিউ বহুত বেছি হয় কাৰণ এই কাণ্ট্ৰিবিলাকৰ ৱেলথৰ কাৰণে টেকনলজিৰ কাৰণে আৰু গ্ল'বেল ৰিচৰ কাৰণে ছিগনিফিকেণ্ট ইনফ্লুৱেঞ্চ থাকে কাৰ ওপৰত গভৰ্ণমেণ্টৰ ওপৰত আৰু ইভেন পাব্লিক পলিচিৰ ওপৰত গভৰ্ণমেণ্টে ট্ৰাই কৰিছে বুলি কৈছে কৰ্পৰেট পাৱাৰ্ছক কণ্ট্ৰল কৰিবৰ কাৰণে ইউনাইটেড ষ্টেটে ৰিচেণ্টলি পাছ কৰিলে ৰেষ্ট্ৰিক্ট কৰিছে এতিয়া ইউনাইটেড ষ্টেটে এক্সপৰ্ট কৰা কিহক এডভান্স AI চিপ এই কোম্পানীবিলাকে এতিয়া আৰু এডভান্স AI চিপ জলে তলে বিক্ৰী কৰিব নোৱাৰে ৰেগুলেট কৰিছে লাৰ্জ টেকনলজি কোম্পানীজ থ্ৰু এণ্টি ট্ৰাষ্ট লৰ দ্বাৰা চিমিলাৰ এফৰ্টছ ইউৰোপেও দেখাইছে এই একশ্যনছবিলাকে কি দেখায় গভৰ্ণমেণ্টে ৰিকগনাইজ কৰিছে যে পাৱাৰফুল হৈ গৈছে এই নেশ্যনেল কৰ্পৰেশ্যনছ মাল্টিনেশ্যনেল কৰ্পৰেশ্যনছবিলাক তেওঁলোকৰ পাৱাৰ বাঢ়িছে গতিকে ৰেগুলেট কৰিব লগা হৈছে টেকনলজি কোম্পানীজবিলাকে শ্বেপ কৰে এতিয়া মডাৰ্ণ ৱৰ্ল্ডক বৰ্তমান যদি চোৱা হয় লাৰ্জেষ্ট যি কোম্পানীজ হয় এই কোম্পানীজবিলাকে কণ্ট্ৰল কৰে কি হয় কণ্ট্ৰল কৰে যিহেতু আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ যুগ এই কোম্পানীৰ ওচৰত আছে এনেকুৱা ধৰণৰ টেকনলজি ক্লাউড কম্পিউটিং হৈ গ'ল ঠিক তেনেকুৱা ধৰণে ছ'চিয়েল মিডিয়া অনলাইন কমাৰ্চ ডিজিটেল কমিউনিকেশ্যন চিন্স পিপল আৰু বিজনেছেছ ডিপেণ্ড হেভিলি কাৰ ওপৰত কৰে এনেকুৱা ধৰণৰ টেকনলজিৰ ওপৰত কৰে গতিকে এই কোম্পানীবিলাকে ইনফ্লুৱেঞ্চ কৰি আছে এভৰিডে লাইফ অফ পিপল আৰু লগতে নেশ্যনেল ইকনমিৰ এতিয়া এণ্টি ট্ৰাষ্ট ল মে নট বি এনাফ বুলি কৈছে পাষ্ট US গভৰ্ণমেণ্টে ব্ৰোক কৰিছে মনোপলিজ লাইক ষ্টেণ্ডাৰ্ড অইল AT&T মোৰ ৰিচেণ্টলি কোম্পানীজ যেনেকৈ মাইক্ৰ'ছফ্টে ফেচ কৰিছে এণ্টি ট্ৰাষ্ট একশ্যন হাউএভাৰ অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে টুডেজ গ্ল'বেল টেকনলজি ফাৰ্ম মাছ লাৰ্জাৰ হয় আৰু মোৰ কমপ্লেক্স হয় গতিকে ৰেগুলেশ্যনো ডিফিকাল্ট হয় টেকনলজি আৰু নেশ্যনেল ছিকিউৰিটি এতিয়া কানেক্ট হৈ আছে কাণ্ট্ৰিজবিলাকে এতিয়া চাই এডভান্স টেকনলজি লাইক AI ছেমি কণ্ডাক্টৰছক ষ্ট্ৰেটেজিক এছেট হয় এতিয়া এইবিলাক যি কাণ্ট্ৰিৰ ওচৰতে বেছিকৈ থাকিব এডভান্স হ'ব সেই কাণ্ট্ৰিয়ে লিভাৰেজ পইণ্ট এটা থাকে গভৰ্ণমেণ্টে বিচাৰে এনচিয়'ৰ কৰিবৰ কাৰণে টেকনলজিয়ে থ্ৰেটেন যাতে নকৰে নেশ্যনেল ছিকিউৰিটিক আৰু টেকনলজি আৰু নেশ্যনেল ছিকিউৰিটিক সেইকাৰণে
ইনক্ৰিজ হৈছে কম্পিটিশ্যন বিটুইন কাণ্ট্ৰিজ স্পেচিয়েলি US আৰু চাইনাৰ যে টেকন'লজিকেলি কোন বেছি এডভান্স হ'ব পাৰে বিশেষকৈ ক্ৰিটিকেল যি টেকন'লজি হয় ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যনৰ দৰকাৰ আছে বুলি কৈছে 18 গৰাকীয়ে তেওঁ কৈছে যে নিড ফৰ ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন যিহেতু লাৰ্জ কৰ্পৰেশ্যনছ অপাৰেট কৰে এক্ৰছ মেনি কাণ্ট্ৰিজ গতিকে এখন কাণ্ট্ৰিয়ে ইফেক্টিভলি ৰেগুলেট কৰিব নোৱাৰে ছাজেষ্ট কৰিছে ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন কিহৰ কাৰণে মনোপলি প্ৰিভেণ্ট কৰিব যাতে পাৰে তাৰ কাৰণে কম্পিটিশ্যন যাতে কম্পিটিশ্যন প্ৰটেক্টৰ কাৰণে এনচিঅ' কোম্পানীজ ৰিমেইন একাউণ্টেবল যাতে থাকে তেওঁ এই কোম্পানীবিলাক তাৰ কাৰণে কি কৰিব ইণ্টাৰনেশ্যনেল কৰ্পৰেশ্যনৰ প্ৰয়োজন আছে বুলি কৈছে বেলেঞ্চ যাতে থাকে কৰ্পৰেট ইনফ্লুৱেঞ্চ আৰু গভৰ্ণমেণ্টৰ অথৰিটি আৰ্টিকলটোত কনক্লুড কৰিছে যে বেলেঞ্চ অফ পাৱাৰ এতিয়া চেঞ্জ হৈছে গ্ল'বেল কৰ্পৰেশ্যন স্পেচিয়েলি টেকন'লজি কোম্পানীজে পজেছ কৰে ৱেল্থ ইনফ্লুৱেঞ্চ টেকন'লজি কেপেবিলিটি আৰু ৰাইভেল টুজ অফ মেনি গভৰ্ণমেণ্ট গতিকে গভৰ্ণমেণ্টেও ইয়াক কি কৰিব লাগে কণ্ট্ৰল কৰিবৰ কাৰণে আহিব লাগে এই হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ এৰা অফ ইণ্ডাষ্ট্ৰিয়েল ট্ৰাষ্ট 19 to 1911লৈকে আমি দেখিছোঁ কমিউনিকেশ্যন আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ মনোপলি মিড লেট 20th century ছফ্টৱেৰ ডেস্কটপ ৰিভলিউশ্যন টাৰ্ণ অফ দ্য মিলেনিয়াম ঠিক তেনেকুৱা ধৰণে বৰ্তমানৰ সময়কণ পাইছেহি এতিয়া এই টপিকটোৰ লগত ৰিলেটেড আমাৰ ইয়াতে NCERT লিংকেজেছ যি আছে UPSC যদি চাওঁ বা APSC GS পেপাৰ 1ৰ অন্তৰ্গত হয় ছ'চাইটি GS পেপাৰ 2 গভৰ্নেন্স আৰু পলিটি GS পেপাৰ 3 ইকনমি এণ্ড টেকন'লজি এটচেট্ৰা ইভেন SA পেপাৰটো ই সহায়ক হ'ব আমাৰ ইয়াতে PYQ মেনশ্যন কৰা আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ